নমস্কার বন্ধুসকল আপোনালোক কেনেকে কাছে মই আকা কৰিছো সবে ভালে আছে আজি আমাৰ বন্ধু বিলাকে থাৰি নময় আছে থাৰি তো সাও পাইছে থাৰি নময় আছে থাৰি তো সাও পাইছে থাৰি নময় আছে খাবলে বহুত ভাল লাগে আৰু তো সাও পাইছে কিন্তু নময় আছে তিনজন তিনজন উঠি আছে অলমোস্ট নমাব পাইছে আর কাম হৈ গেলে কেখন সামনে গেছে দিদি গেল গুনিয়া দাদা বলে লাগবে না যে আলহী আইরন খাই দিবে সেটা ধন্যবাদ অলমোস্ট আমি থাৰি নমাবলৈ পাইছে অলমোস্ট থাৰিটো আমাৰ কাৰণে নমাব পাইছে এইটো ভাল আছে এতিয়া খাই চাব দিছি থাৰিটো কেনেকৈ আছে একদম একদম ভাল আছে এইটো এইটো আছে দেশী টাৱৰ এই দাদাটো নমাই দিছে দেই বহুত কষ্ট কৰিছে এইটো এক নম্বৰ মাল এইটো চাকিব লাগিব চাকো মাল এইটো কেনেকৈ কৰিব চাকো কিমান ভাল বস্তু পাইছে আজি এইটো থাৰি আছে তো থাৰি আছে